আজি গুৱাহাটী এৰিব ৰেডিছন ব্লুত বাহৰ পাতি থকা মহাৰাষ্ট্ৰৰ 39 জন বিধায়কে। গুৱাহাটী এৰাৰ পূৰ্বে পুৱাই মা কামাখ্যাৰ আশীষ ল'বলৈ কামাখ্যা মন্দিৰত উপস্থিত হয় একনাথ সিন্ধে সহ বিধায়কসকল। একনাথ সিন্ধেৰ লগত কামাখ্যা মন্দিৰত উপস্থিত থাকে অসমৰ বিধায়ক সুশান্ত বৰগোহাঁই। বৃহস্পতিবাৰে উদ্ধৱ থাকৰেৰ বিৰুদ্ধে মহাৰাষ্ট্ৰৰ বিধানসভাত আস্থা ভোটত অংশ ল'ব 39 জন বিধায়কে। গুৱাহাটীৰ পৰা আজি পোনে পোনে গুৱাত বাহৰ পাতিব বিধায়কসকলে। বৃহস্পতিবাৰে মহাৰাষ্ট্ৰত একনাথ সিন্ধেৰ বিসম্বাদী বিধায়কসকলে আস্থা ভোটত অংশ লোৱাৰ পিছত সিদ্ধান্ত লোৱা হ'ব বুলি মন্তব্য কৰিলে সিন্ধে। নিউজ ডেস্ক ৰিপৰ্ট, ইষ্টমজো, অসম।